এক ব্রেকিং নিউজ দিল্লীত পুনৰ 6 দিনলৈ লকডাউনৰ সময়সীমা বৃদ্ধি কৰি দিয়া হৈছে 3 মেলৈকে ৰাজধানী দিল্লীত লকডাউনৰ ঘোষণা ৰাজধানী চহৰখনত ক্ৰমাত সংক্ৰমণৰ সংখ্যা বৃদ্ধি পোৱাৰ পিছত এই সিদ্ধান্ত গ্ৰহণ কৰিছে দিল্লী চৰকাৰ কেজৰিৱাল চৰকাৰে গ্ৰহণ কৰিছে সিদ্ধান্ত ৰাজধানী চহৰখনত এতিয়ালৈকে 93,080 জন কৰোনা আক্ৰান্ত হৈছে পুনৰবাৰ জনাইছোঁ যে দিল্লীত পুনৰ 6 দিনলৈ লকডাউনৰ সময়সীমা বৃদ্ধি কৰি দিয়া হৈছে 3 মেলৈ ৰাজধানী দিল্লীত লকডাউনৰ ঘোষণা ৰাজধানী চহৰখনত কৰোনা সংক্ৰমণ বৃদ্ধিৰ বাবে সিদ্ধান্ত লোৱা হৈছে কেজৰিৱাল চৰকাৰে গ্ৰহণ কৰিছে সিদ্ধান্ত ৰাজধানী চহৰখনত এতিয়ালৈকে 93,080 জন কৰোনাত আক্ৰান্ত হৈ আছে দিল্লীত বৰ্তমান এক ভয়ংকৰ অৱস্থা বিৰাজ কৰিছে যত বৰ্তমান অক্সিজেনৰ অভাৱতা পৰিলক্ষিত হৈছে আৰু সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰীসকললৈ আহ্বান জনাইছে কেজৰিৱালে যাতে অক্সিজেন প্ৰেৰণ কৰা হওক দিল্লীলৈ যিহেতু হস্পিটেলত বৰ্তমান অক্সিজেনৰ নাটনি যাক লৈ এতিয়া পুনৰবাৰ দিল্লী 6 দিনলৈ লকডাউনৰ সময়সীমা বৃদ্ধি কৰি দিয়া হৈছে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে প্ৰতিটো দিনতে আক্ৰান্ত সংখ্যা বৃদ্ধি পাবলৈ ধৰি আছে দিল্লীত 3 মেলৈকে ৰাজধানী দিল্লীত লকডাউনৰ ঘোষণা ৰাজধানী চহৰখনত কৰোনা সংক্ৰমণৰ বৃদ্ধিৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে কেজৰিৱাল চৰকাৰে ইফালে আলফা স্বাধীনৰ পৰা অব্যাহতি জীৱন অসমক আলফা স্বাধীনৰ বিত্ত সম্পাদক জীৱন অসম অসুস্থতাৰ বাবে জীৱন অসমক আলফা স্বাধীনৰ পৰা অব্যাহতি দিয়া হৈছে উন্নত চিকিৎসাৰ বাবে সংগঠনৰ পৰা অব্যাহতি দিয়া হৈছে আলফা স্বাধীনৰ সভাপতি অভিজিত অসমে জনালে এই কথা কোনোবা জনাইছো যে আলফা স্বাধীনৰ পৰা অব্যাহতি জীৱন অসমক আলফা স্বাধীনৰ বিত্ত সম্পাদক জীৱন অসম অসুস্থতাৰ বাবে জীৱন অসমক আলফা স্বাধীনৰ পৰা অব্যাহতি উন্নত চিকিৎসাৰ বাবে সংগঠনৰ পৰা অব্যাহতি দিয়া হৈছে আলফা স্বাধীনৰ সভাপতি অভিজিত অসমে জনালে এই কথা জনাইছো যে ইতিমধ্যে আলফা স্বাধীনৰ পৰা অব্যাহতি দিয়া হৈছে জীৱন অসমক বিত্ত সম্পাদক আছিল আলফা স্বাধীনৰ জীৱন অসম আৰু দীৰ্ঘদিন ধৰি তেওঁ অসুস্থ হৈ আছিল আৰু অসুস্থতাৰ বাবে তেওঁক ইতিমধ্যে আলফা স্বাধীনৰ পৰা অব্যাহতি দিয়া হৈছে অসুস্থতাৰ বাবে নিজ ঘৰলৈ উভতি আহিছে জীৱন অসম উন্নত চিকিৎসাৰ বাবে এই সংগঠনৰ পৰা তেওঁক অব্যাহতি দিয়া হৈছে আলফা স্বাধীনৰ সভাপতি অভিজিত অসমে জনালে এই কথা ফলে নাজিৰাৰ অ' এন জি চিৰ গেষ্ট হাউচত উপস্থিত হ'ল মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়া সোণাৰী থানাৰ পৰা আহি নাজিৰাৰ অ' এন জি চিৰ গেষ্ট হাউচত উপস্থিত হ'ল তেওঁলোক অ' এন জি চিৰ গেষ্ট হাউচত পুত্ৰক লগ পাই আৱেগিক হৈ পৰিল মোহিনী মোহন গগৈৰ পিতৃ আৰু মাতৃ যিহেতু বহু উৎকণ্ঠা বা বহু আতংকৰ মাজতে সময় পাৰ কৰিবলগীয়া হৈছে যিহেতু অ' এন জি চিৰ এখন এম্বুলেঞ্চেৰে তিনিজনকৈ অ' এন জি চিৰ কৰ্মচাৰীক অপহৰণ কৰি লৈ গৈছিল আৰু তাৰপিছতে ইতিমধ্যে উদ্ধাৰ কৰা হৈছে দুজন মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়া আৰু এতিয়ালৈকে দুজনক উদ্ধাৰ কৰিব পৰা গৈছে যদিও তৃতীয়জনক সন্ধানত আৰক্ষী অভিযান অব্যাহত ৰাখিছে সোণাৰী থানাৰ পৰা আহি নাজিৰাৰ অ' এন জি চিৰ গেষ্ট হাউচত তেওঁলোক উপস্থিত হোৱাৰ পিছতেই পুত্ৰক লগ পাই আৱেগিক হৈ পৰে মোহিনী মোহন গগৈ পিতৃ মাতৃ আৰু ইয়াৰ পূৰ্বে সোণাৰী থানা দুই কৰ্মচাৰীয়ে দিলে অপহৰণ কাণ্ডৰ বৰ্ণনা দহজনীয়া দলে অপহৰণ কৰিছিল তিনি কৰ্মচাৰীক জি জি এছত অপ্ৰৱেশ কৰি গ্ৰাহিছিল তিনিওৰে মোবাইল ফোন এম্বুলেঞ্চত উঠাই নিছিল তিনিওজনকে কিছুদূৰ যোৱাৰ পিছতে এম্বুলেঞ্চৰ পৰা নমাই খোজ কঢ়াই নিছিল তিনিওকে নিশা প্ৰায় 10 বজাত সেনা আৰক্ষীয়ে চলাইছিল এনকাউণ্টাৰ তিনিওকে লৈ এটা পথ পাৰ হোৱাৰ চেষ্টা কৰিছিল অপহৰণকাৰী দলটোৱে মুহূৰ্ততে সেনা আৰক্ষীয়ে চলাইছিল অপহৰণকাৰীলৈ গুলী হঠাতে চেডেলি ভেদেলি হৈ পৰিল অপহৰণকাৰী দলটো এটা জোপোহাত আত্মগোপন কৰি আছিল উদ্ধাৰ হোৱা দুয়ো সেনালৈ গুলীয়াই গুলীয়াই পিছুৱাই গৈছিল অপহৰণকাৰী দলটো মোহিনী আৰু অলকেশৰ লগত থকা ঋতুল হঠাৎ নোপোৱা হৈছিল ৰাস্তা পাৰ হোৱাৰ বাবে দৌৰিছিল ঋতুলে প্ৰায় দুঘণ্টা ধৰি চলিছিল উগ্ৰপন্থী আৰু সেনা আৰক্ষীৰ সংঘৰ্ষ হেলিকপ্টাৰ আৰু ড্ৰোনেৰেও চলিছিল অভিযান সেনা আছাম ৰাইফলছ নাগালেণ্ড আৰক্ষীক ধন্যবাদ উদ্ধাৰ হোৱা দুই কৰ্মচাৰী স্বাস্থ্য পৰীক্ষাৰ অন্তত ঘৰলৈ পঠাব দুই কৰ্মচাৰীক শিমলুগুৰি আৰক্ষীক গতোৱাৰ পিছতে যাৱতীয় কাম কাজৰ পিছত পৰিয়ালক গতাব দুয়োকে হিন্দীতে কৈছিলে নন আছামিজ কোন আছে সুধিছে নন আছামিজ কোনো নাই অসমত হিন্দীত কৈ আছে তাৰপিছত অসমীয়া যেতিয়া কৈছে যে তহঁতি গোটেইকেইটা অসমীয়া নেকি তাৰ নামকেইটা হোটেলত ইয়াতে বিশ্বাস কৰিছে তাৰপিছত কৈছে আমাৰ লগত তিনিজন যাব লাগিব তহঁতি এম্বুলেঞ্চখন ল'লে আৰু ড্ৰাইভাৰজন ল'লে তিনিজন যাব লাগিব তহঁতি গাড়ী আমাক তাত নমাই গাড়ীখন লৈ তহঁতি তিনিজন গুচি আহিছে এনেকৈ কৈ আমাক লৈ গ'ল লৈ গৈ আপোনাৰ এক্সেক্ট মই নামটো চাৰিটো ওচৰত লেফ্ট চাইড ৰাস্তাটো সোমাই গৈছোঁ তাত গৈ লাষ্ট এটা পইণ্টত গাড়ীখন ৰখালে মানে তাৰ পৰা গাড়ীখন আগাব নাযায় সৰু ৰাস্তাত তাত আমাক নমাই অলৰেডি মোবাইলকেইটা গোটেইকেইটা লৈ লৈছে
লৈ তারপর মোবাইল কেটা পাঁচটা মোবাইল ললে তাকে বাকি কেটা পড়ি গেল গাড়িতে তারপর গোটেক লো গুছি গেল একটা পাহাড় ক্রস করে বাগান আসলে বাগানের পাহাড় ক্রস করে সেইদরে আর বাকি কে তার পাঁচজন লোক পালো প্রায় কীজনে আমার লোক এনেকৈ আর খোজকাঢ়ি খোজকাঢ়ি লোক গেল আপনার আপোনালোকে কি কৰি আছিলে সিহঁতিও তাৰমানে চাইছিলে যে ৰাস্তাটো খালী আছে যদি পাৰ হ'লে চুপচাপ পাৰ হ'ব বিচাৰিছিলে কিন্তু তেতিয়া কি হ'ল তেতিয়া ফায়াৰিং কৰিলে সিহঁতিও ৰিটালিয়েট কৰিলে তেনেকুৱাতে এটা বহুত কেও চিটুৱেশ্যন ক্ৰিয়েট হ'ল চব মানে খেলি মেলি হৈ গ'ল যোন যেনেকৈ আহিছিলে তো মই ফাৰ্ষ্টতে ছাইডৰ এনেকুৱা হেৰি গ্ৰাছ আছিলে হ'ব গ্ৰাছ এসোপাৰ মাজত জাপ মাৰি পেলাই তাত তাৰমানে নিজকে ছেফলি অলপ তাতে সোমাইছিলোঁ উকা চোকা অলপ কণ্ট্ৰলত লৈ পেলাই তাৰমানে ঢাকি মেলি লৈ পেলাই একদম মুভমেণ্ট নকৰাকৈ তাতে সোমাইছোঁ তাতে চিটুৱেশ্যনটো অলপ ক্লাম হওক অলপ ঠাণ্ডা হওক তেনেকৈ পাছত ইও আছিল পায় হ'লেও সি তেনেকৈ জপিয়ালে তাৰপিছত তাহাঁতি ৰিটেলিয়েট কৰি কৰি পিছলৈ গুচি গ'লো পায় কি হ'ল মই দেখা নাই মই নাজানো তেতিয়া আছিলে মোৰ পিছতে আছিলে অপাই কিন্তু তেতিয়া খেলি মেলি হৈ গ'ল যে মানুহখিনি ক'ত কি গ'ল ফায়াৰিং হৈ যাওঁতে ইমান ধৰিব পৰা নাই তাৰমানে কিমানজন আছিল আপোনালোকৰ লগত তেতিয়া আপোনালোকৰ কিমানজন আছিল দহজন আছিল আপুনি ঋতুলক দেখিছিল যেতিয়া আগত আছিলে সি মানে অলপ দৌৰিছিলে মই জাষ্ট অলপ দেখুৱাই গ'লো শ্ল' হৈ গ'লো টাইমত সি ৰাস্তাটো পাৰ কৰিবৰ কাৰণে ইহঁতৰ লগত অলপ দৌৰিছিলে এম্বুজটো কেনেকুৱা সময়ত হৈছিলে যেতিয়া ফায়াৰিং কেনেকুৱা সময়ত আৰম্ভ হৈছিলে আপোনাৰ তেতিয়া কেনেকৈ আছিলে কিমান সময় সংঘৰ্ষটো কিমান সময় হৈছিলে প্ৰায় দুঘণ্টা ধৰি হৈছিলে আমি দুঘণ্টামান দুঘণ্টা তাতে সোমাই দুঘণ্টা সোমোৱাৰ পিছত দুঘণ্টা পিছত কি প্ৰথম ওলাই তাৰপিছত ৰেস্কিউ কৰিলে যিটো ঘটনা হৈছিলে আৰু তাৰপিছত এটা জইণ্ট অপাৰেশ্যন চলিছিলে অসম পুলিচ অসম ৰাইফলছ ইণ্ডিয়ান আৰ্মী নাগালেণ্ড সেইটো এইটো জইণ্ট অপাৰেশ্যন আমাৰ ফালে ইনপুট দিয়া হৈছিলে বহুত বহুত আৰু সেইটো জইণ্ট অপাৰেশ্যন ফলত এতিয়া দুইজন থাৰ্ড যি ঋতু চাইকি আছে তেওঁৰ খুব এতিয়ালৈকে হোৱা নাই আৰু অপাৰেশ্যন এতিয়াও চলি আছে তেওঁলোকে কোৱাৰ সম্ভাৱনা আছে নাই আলফাই লৈ গৈছে নেকি ম্যানমাৰ একে পৰ্যায়ত এটা উদ্ধাৰ হৈছিলে সেইটো কাৰ আছিলে সেইটো কাৰ আছিলে এতিয়ালৈকে গম পোৱা নাই কিন্তু আমাৰ জানা মতে এইটো গণেশ AK-47 ৰাখিছিলে আৰু দিব্য লগত আছিলে কেজুৱেলিটিছ আছে নেকি ছাৰ কিবা দুটা এণ্ড নম্বৰ এতিয়ালৈকে কনফাৰ্ম হোৱা নাই ছাৰ কোনে কোনে লিড দিছিলে গোটেই অপহৰণ কাণ্ডত আলফা আছিলে আৰু লগত গণেশ চেইন জড়িত আছিলে তেওঁলোকৰ কোৱা মতে বাট আলফাটো কনফাৰ্ম আছিলে আৰু গণেশ মহন এইটোৰ গ্ৰুপ লিডাৰ আছিলে কেইজন আছিলে আলফাত পাঁচজন মানুহ আৰু এনে চেইনৰ পাঁচজন মানুহ আছিলে ছাৰ পৰিয়ালৰ লোকক কেতিয়া চমজাই দিব এওঁলোকক ঘৰলৈ যাবলৈ পাৰিব কিন্তু বিশেষ আপোনালোকক এই বিষয়ত ক'ব পৰাকৈ মোৰ আপোনালোকৰ মানে তেনেকুৱা ধৰণৰ ক'ব পৰা অৱস্থাত নাই মানে এইটো আমি সময়ে সময়ে পৰ্যালোচনা কৰি থাকোঁ আৰু বিভিন্ন ক্ষেত্ৰত যদি ক'ৰবাত তেনেকুৱা ধৰণৰ আখোৱা আছে তাৰ ব্যৱস্থা লোৱা মানে এইটো যিহেতু এতিয়া আপোনালোকে জানে যে এইটো মন জিলাত আছে মন জিলাত তেনেকুৱা অভিযান চলি আছে গতিকে নিশ্চয় অভিযানকাৰী লোকেহে এইখিনি বিশেষ
তথ্য আপনাদের আপনাদের নিশ্চয় জানে যে এটু আর্মি আসাম রাইফলস আর মেঘালয় পুলিশের যৌথ অভিযান এটা উদ্ধার হয়েছে নিশ্চয় এই অভিযান চলি থাকিব আমার এটু উদ্ধার হওয়ালে আর বর্তমান সন্ধান নাই আঞ্চল অপহৃত ঋতুল শইকীয়া ঋতুল শইকীয়ার সন্ধানত মাজনিশা পর্যন্ত চলিল উদ্ধার অভিযান আসাম রাইফলস আর নাগাল্যান্ড আরক্ষীয়ে চলা অভিযান ব্যর্থ হল ঋতুল শইকীয়ার ঘরত একোকাঙ্ক পরিবেশে বিরাজ করেছে ঋতুলর মুক্তি কামনার অদৃষ্টজনের ওসরত প্রার্থনা পরিয়ালের গাঁওবাসীর ইতিমধ্যে অপহৃত তিনজনকে এড়ি দিয়া বলে স্পষ্ট করেছে আলফা সাদিনে ক্ষেত্রত দুজন মুকলি হয়ে আহিলে এজন মুকলি হয়ে নাহিলে এই দায়িত্ব কোনে লব সেই গতিকে পরেশ বৰুৱা মহাশয় আপুনি তার দায়িত্ব লব লাগিব যে আমার সেই দুজন মুক্তি হল এজন কিয় নহল এই কথাটো স্পষ্ট করে দিব লাগে কারণ কি এই তিনিটা পক্ষর ভিতর দায়িত্বটা লব লাগিব আর দ্বিতীয় পক্ষটো হৈছে অসম সরকার আর গৃহ বিভাগ অসম সরকার গৃহ বিভাগে স্পষ্ট করব লাগে যে ঋতুল শইকীয়া বর্তমান কোট আছে আর তৃতীয় পক্ষ হল ONGC ONGC পক্ষ আমাক স্পষ্ট করব লাগে যে ঋতুল শইকীয়া কোট আছে আপনাদের তিনটা পক্ষই দায়িত্ব লোক আর অতি শীঘ্রে আমি ঋতুল শইকীয়া ডাঙরিয়াক যতে আছে সুস্থ শরীরে আর হু শরীরে আহি আমার এই বরহুলার তিতাবর বরহুলার নাওল গাঁওয়ের এই গৃহত তেখেতক অনার ব্যবস্থাটো গ্রহণ করক নেত্রগতিনে সুনিশ্চিত করব বিচাৰিছে যে প্রতিভাৱে দেশের প্রতি জিলাতে হব নিজের অক্সিজেন প্রকল্প ইতিমধ্যে পূর্ণগতি চলিছে 126টা অক্সিজেন প্রকল্প নির্মাণের কাম নতুনক 551টা অক্সিজেন প্রকল্প নির্মাণের অনুমোদন কেন্দ্রর পিএম কেয়ার ফান্ডর অধীনত অনুমোদন এই প্রকল্প সমূহ এই পদক্ষেপে প্রতি জিলাতে অক্সিজেন যোগান সুনিশ্চিত করব পুনরায় জানাইছো যে দেশের প্রতি জিলাতে হব নিজের অক্সিজেন প্রকল্প ইতিমধ্যে পূর্ণগতি চলিছে 126টা অক্সিজেন প্রকল্প নির্মাণের কাম নতুনক 551টা অক্সিজেন প্রকল্প নির্মাণের অনুমোদন কেন্দ্রর পিএম কেয়ার ফান্ডের অধীনত অনুমোদন এই প্রকল্প সমূহ এই পদক্ষেপে প্রতি জিলাতে অক্সিজেন যোগান সুনিশ্চিত করব জানাইছো যে দেশের প্রতি জিলাতে হব নিজের নিজের অক্সিজেন প্রকল্প ইতিমধ্যে পূর্ণগতি চলিছে 126টা অক্সিজেন প্রকল্প নির্মাণের কাম নতুনক 551টা অক্সিজেন প্রকল্প নির্মাণের অনুমোদন জানাইছে কেন্দ্রয় পিএম কেয়ার ফান্ডের অধীনত অনুমোদন জানা হয়েছে এই প্রকল্প সমূহ আর এই পদক্ষেপে প্রতি জিলাতে অক্সিজেন যোগান সুনিশ্চিত করব যেহেতু অক্সিজেনের অভাব নতুন দিল্লীর বহুকেজন কোভিড আক্রান্ত ইতিমধ্যে মৃত্যু হয়েছে আর যেহেতু শেহতিয়া বর্তমান যে পরিস্থিতি তাক চাই এটা অক্সিজেন প্রকল্প প্রতি জিলাতে নিজের নিজে নিজে গড় দিব পাৰিব পূর্ণগতি ইতিমধ্যে 126টা অক্সিজেন প্রকল্পর নির্মাণের কাম চলি আছে আর নতুনক 151টা অক্সিজেন প্রকল্প নির্মাণের অনুমোদন জানাইছে কেন্দ্রয় প্রধানমন্ত্রী মোদীর আত্মনির্ভর ভারতের আহ্বান দেশের অর্থনীতি এই মুহূর্তে এক সন্ধি ক্ষণত উপনীত হয়েছে নেটওয়ার্ক 18 উদ্যোগত আর ITC দ্বারা প্রস্তুত এই বিশেষ আয়োজন স্বাভিমান ভারতত আমি আপনার সম্মুখলৈ লৈ আহিম দেশের চুক কোণের আত্মনির্ভরের কিছু অনবদ্য কাহিনী সংগ্রাম আর অভিজ্ঞতার এনে কিছু কাহিনী যাব এখন রাষ্ট্র হিসাবে আমার এক সুকিয়া পরিচয় গড়িবলে সাহস দিব আজির কাহিনী এখন সর গাঁর যত পূর্বে নাছিল খোয়া পানি বিজুলির ব্যবস্থা কিন্তু গাঁওখনের যুব গাঁওবুড়া গরাকীর প্রচেষ্টাত এতিয়া গাঁওখন হয়ে পড়ল বিশ্বমানের এখন স্মার্ট মডেল গাঁও গুজরাত কে সবরকান্ঠা জিলে মে স্থিত পুনসারি নাম কে ছোটে সে গাঁও কি আবাদী লগভগ 6000 হ্যায় 2006 তক ইস গাঁও মে পানি আর বিজলি কি সুবিধা নহীঁ থি সাথ হি কানুন ব্যবস্থা কি সমস্যাওঁ কা ভি সামনা করনা পড়তা থা ইয়ে দশা বদলনি শুরু হুই জব সে এক যুবা সরপঞ্চ হিমাংশু পটেল নে ইয়াহাঁ কি পঞ্চায়েত কি কমান সম্ভালি আজ পুনসারি কো ভারত কে সবসে স্মার্ট গাঁও কে রূপ মে জানা জাতা হ্যায় জিসমে CCTV ক্যামেরে ওয়াইফাই और एक नवीनीकरणीय ऊर्जा शक्ति केंद्र स्थित है यहाँ की ग्राम पंचायत गांव वालों को स्थानीय खनिज पानी की आपूर्ति सीवर और जल निकासी की सुविधा एक स्वास्थ्य सेवा केंद्र बैंकिंग सुविधाएं और एक टोल फ्री कंप्लेंट रिसेप्शन सर्विस मुहैया करवाती है एक स्कूल बिल्डिंग बन जाना आसान है करोड़ डेढ़ करोड़ खर्च से लेकिन वहाँ पे बच्चे स्कूल जाए वो मेरे लिए एक आदर्श और एक स्मार्ट की मेरी परिभाषा है जहाँ पे आंगनबाड़ी बन जाए जहाँ पे अच्छी बिल्डिंग बन जाए लेकिन वहाँ पे कुपोषित बच्चों की मात्रा जीरो हो वो मेरे लिए एक आदर्शता है एक गांव में जहाँ पे क्राइम रेट जीरो हो
नो क्राइम रेट की अगर आप बात करें तो वो मेरे लिए एक स्मार्ट और आदर्शता है। तो इन चीजों के ऊपर हमने काम किया है जो एक गांव को स्मार्ट और आदर्श बनाता है। ये कहा जाना सही होगा कि पुनसारे गांव स्वाभिमान भारत के बेहतरीन प्रतीकों में से एक है। এগৰাকী নিউজ মুখ্য নির্বাচন বিষয়া শাখাত বিরোধীৰ প্ৰতিনিধিৰ জনতা ভৱনৰ শাখা CEO নীতিন খাৰে কংগ্ৰেছ FDF আৰু BPFৰ প্ৰতিনিধিয়ে সাক্ষাৎ কৰিলে বিষয়া গৰাকীক EVMৰ ওপৰিও VVPAT গণনাৰ দাবী জনাইছে বিরোধী মহাজোঁটে। প্ৰতিনিধি দলটোত আছে কংগ্ৰেছৰ ৰিপুণ বৰা, ৰকিবুল হুছেইন, দেৱব্ৰত শইকীয়া, ভূপেন বৰা, ৰূপজ্যোতি কুৰ্মী, কমলাক্ষ দেৱপুৰকাষ্ঠ। FDFৰ দুই সাধাৰণ সম্পাদক আমিনুল ইছলাম আৰু করিমুদ্দিন বরভূয়াও আছে প্রতিনিধি দলটো। পুনৰবাৰ জনাইছো যে মুখ্য নির্বাচনী বিষয়া সাক্ষাৎ বিরোধীৰ প্ৰতিনিধিৰ জনতা ভৱনৰ শাখা CEO নীতিন খাৰেক কংগ্ৰেছ UDF আৰু BPFৰ প্ৰতিনিধিয়ে সাক্ষাৎ কৰিলে বিষয়াগৰাকীক। EVMৰ ওপৰিও VVPATৰ গণনাৰ দাবী জনাইছে বিরোধী মহাজোঁটে। প্ৰতিনিধি দলটোত আছে কংগ্ৰেছৰ ৰিপুণ বৰা, ৰকিবুল হুছেইন, দেৱব্ৰত শইকীয়া, ভূপেন বৰা, ৰূপজ্যোতি কুৰ্মী, কমলাক্ষ দেৱপুৰকাষ্ঠ। UDFৰ দুই সাধাৰণ সম্পাদক আমিনুল ইছলাম আৰু করিমুদ্দিন বৰভূয়া প্ৰতিনিধি দলটোত আছে। শিৱসাগৰ হাজৰিকাপাৰা বৰুৱা চুবুৰীত এখন বিয়াৰ পৰা সংক্ৰমণ হৈছে কৰোণা পজিটিভ আৰু 17 জনকো লোক। ইয়াৰ পিছতে জিলা স্বাস্থ্য বিভাগৰ তৎপৰতা চুবুৰীটোৰ সকলো লোকক কোভিড পৰীক্ষা কৰোৱা হৈছে। পুনৰ একেটা চুবুৰীতে 18 জন লোকৰ দেহত ধৰা পৰে কোভিড 19ৰ অৱস্থিতি। বৰ্তমান স্বাস্থ্য বিভাগৰ তৎপৰতা চুবুৰীটো চেনিটাইজ কৰাৰ ব্যৱস্থা কৰা হৈছে। চুবুৰীটোত কোভিড আক্ৰান্তসকলৰ খবৰ ল'বলৈ উপস্থিত শিৱসাগৰ সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী পৰমানন্দ ৰাজবংশী। ৰাজবংশী খাদ্যবিধ সামগ্ৰী বিতৰণ কৰে আক্ৰান্ত পৰিয়ালক। দৰং জিলাত বৰ্তমান পৰ্যন্ত 301 জন আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। নৱজ্যোতি মহন্তৰ এক ৰিপৰ্ট। দৰং জিলাৰ হাজৰিকাপাৰা গাঁৱৰ বৰুৱা চুবুৰী গাঁৱত দুখন বিয়াৰ পিছতেই প্ৰায় 35 জন লোক কৰোণাত আক্ৰান্ত হৈছে। পূৰ্বে 17 জন, তাৰপিছত 18 জন লোক আক্ৰান্ত হৈছে। আৰু এই অঞ্চলটোত উপস্থিত হৈছে শিৱসাগৰ বিধানসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী পৰমানন্দ ৰাজবংশী। তেওঁ 30 জন লোকৰ খবৰ লৈছে, লগতে কিছু খাদ্য সামগ্ৰী তেওঁ বিতৰণ কৰিছে। তেওঁৰ ওচৰলৈকে আমি যাম, লগতে স্বাস্থ্য বিভাগৰ লোকো উপস্থিত হৈছে, তেওঁলোকৰ ওচৰলৈকে আমি যাম। প্ৰথমতে ডক্টৰ পৰমানন্দ ৰাজবংশীৰ ওচৰলৈকে যাব বিচাৰিছোঁ, যিহেতু খাদ্য সামগ্ৰীৰ লগতে মাস্ক চেনিটাইজাৰ আপোনালোকে দিছে, কিমান লোকক দিছে আৰু ৰাইজ কি ধৰণে সচেতন হ'ব লাগিব, নহ'লে এই ভয়াৱহ যি সংক্ৰমণে কিন্তু বৃদ্ধি হৈ গৈ থাকিব এই অঞ্চলটোত। অতি মানে ভয়ানক এটা পৰিস্থিতিৰ সৃষ্টি হৈছে আজি আমাৰ এই হাজৰিকাপাৰা অঞ্চলত। আৰু এই এখন বা দুখন বিয়া, এখনৰ পিছত আন এখন বিয়া হৈছিলে, এই দুখন বিয়া কেন্দ্ৰ কৰি গণসংক্ৰমণৰ 18 গৰাকী আছিল কালিলৈকে। কিন্তু আজি আমি যিমান আমাৰ পৰীক্ষা হৈ আছে এতিয়া, কাৰণে পৰীক্ষাটোৰ কাৰণে আমি আমাৰ স্বাস্থ্য বিভাগৰ সৈতে আমি একেলগে আজি কামখিনি আমি যুটীয়াভাৱে তেওঁলোকক সহযোগ কৰিছোঁ। আৰু কৰাৰ লগে লগে কি হৈছে যে মানে সঘনাই বাঢ়ি আছে, এতিয়ালৈকে প্ৰায় 40 গৰাকী হৈছে গোটেইখিনি মিলি পেলাই। গতিকে মই লক্ষ্য কৰিছোঁ যে আমি আজি যিধৰণে আমাৰ অন্যান্য কৰ্মকৰ্তাসকলক লৈ পেলাই আমি ইয়ালৈ আহিছোঁ, এটা কথাৰ কাৰণ যে এই অঞ্চলটোৰ পৰা যদি সংক্ৰমণটো আন এটা অঞ্চললৈ গুচি যায়, কাৰণ এটা ঘন বসতি অঞ্চল এইটো, সেইকাৰণে এটা সাংঘাতিক পৰিৱেশৰ সৃষ্টি হ'ব। গতিকে দৰঙত এই পৰিৱেশটো যাতে আমি আবদ্ধ কৰি ৰাখিব পাৰোঁ, তাৰ কাৰণে আজি এই সচেতনতামূলক কাৰ্যসূচী। আৰু সেইকাৰণে আমাৰ অতিৰিক্ত স্বাস্থ্য বিষয়া আমাৰ ডক্টৰ বিৰা তেখেতো আমাৰ সৈতে আছে। আৰু আমি ইতিমধ্যে মাস্ক বা খাদ্য সামগ্ৰী আৰু চেনিটাইজাৰ বা অন্যান্য ক্ষেত্ৰত আমি যিখিনি প্ৰয়োজন সেইখিনি কৰিছোঁ। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে জ্যেষ্ঠ ব্যক্তিসকলৰ কমেও আমি 100-150 গৰাকীক আজি আমি ভেকচিন দিয়াৰ কাৰণে বিহিত অৱস্থা হাতত লৈছোঁ। কিছু সকাহ দিয়াৰ ব্যৱস্থা কৰিছোঁ। স্বাস্থ্য বিভাগৰ লোক আছে, যিহেতু এই চুবুৰীটোত যথেষ্ট লোকক আক্ৰান্ত, যথেষ্ট লোক আক্ৰান্ত হৈছে, তেওঁলোকক কি ব্যৱস্থা গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগৰ ফালৰ পৰা? চাওক, এই বৰাচুবা চুবুৰীটো প্ৰায় প্ৰতিটো ঘৰ নহ'লেও ইটো এটা ঘৰ বাদ দি আৰু এটা ঘৰত পজিটিভ ব্যক্তি আছে। আজিও 19 জন ধৰা পৰিছে, কোনোবা এটা ঘৰত 1জন আছে, কোনোবা এটা ঘৰত 2জন আছে। গতিকে আমাৰ ফালৰ পৰা আমি ব্যৱস্থাটো লৈছোঁ, কণ্টেইনমেণ্ট জ'নৰ কথাটো চিন্তা চৰ্চা কৰি চলি আছে। অলৰেডি জিলা প্ৰশাসন DC ছাৰৰ ফালৰ পৰা যুটীয়া সঞ্চালক মই যোগাযোগ কৰিছোঁ, তেওঁলোকে চাৰ্কল অফিচাৰৰ লগত যোগাযোগ কৰিছে, হয়তো খুব সোনকালে কণ্টেইনমেণ্ট ঘোষণা কৰিব পাৰে। ধন্যবাদ জনাইছোঁ। আছে স্বাস্থ্য বিভাগৰ লোক, ইতিমধ্যে তেওঁলোকে
সাজু হৈছে যিকোনো মুহূৰ্তত এই অঞ্চল এই যে চুবুৰী কণ্টেইনমেণ্ট জোন ঘোষণা কৰিব পাৰে। শীঘ্ৰে লওক কৰোণাৰ প্ৰতিষেধক, বিশ্বাস ৰাখক, টীকাকৰণে কৰোণা কালৰ প্ৰাণনাশক প্ৰতিটো বিপদৰ পৰা আপোনাক ৰক্ষা কৰিব। যদি বিশ্বাস নহয় তেন্তে চাওক ছত্তীশগড়ৰ এগৰাকী ডি এছ পিৰ কাহিনী। গৰ্ভৱতী হোৱাৰ পিছতো এগৰাকী ডি এছ পিয়ে নিয়োজিত হৈ আছে কৰোণা কালত নিজৰ কৰ্তব্যত। তেওঁ ক'ব কিয় জৰুৰী টীকাকৰণ। চাওক এইগৰাকী মহিলা আৰক্ষী বিষয়ালৈ যিয়ে মাতৃৰ দায়িত্ব পালন কৰাৰ পূৰ্বে নিজৰ কৰ্তব্য পালন কৰি আহিছে। এই মহিলা আৰক্ষী বিষয়াগৰাকীৰ চৰ্চা সমগ্ৰ দেশজুৰি। নাম এওঁৰ শিল্পা চাহু। যিগৰাকী মহিলা ছত্তীশগড়ৰ দান্তেৱাড়াৰ ডি এছ পি হিচাপে নিয়োজিত, শিল্পা চাহু বৰ্তমান গৰ্ভৱতী। গৰ্ভৱতী হৈও লকডাউনৰ দায়িত্বত সম্পূৰ্ণৰূপে ব্যস্ত শিল্পা চাহু। টীম জো হে সবি জগহ পৰ তৈনাত হে তাকি লোগোঁ কো অনাৱশ্যক ৰূপ চে জো হে বাহাৰ জানে চে ৰোকা যা সকে, কৰোনা চে বচায়া যা সকে, হমাৰা জিতনা ভি প্ৰয়াস হো সকে হম উন্হে ৰোকে। কৰোনা মহামাৰীক মানুহে যাতে সহজতে নলয়, কৰোনা মহামাৰীক যাতে অৱহেলা নকৰে তাৰ বাবে ৰাইজক সজাগ কৰিবলৈ দায়িত্বত নিয়োজিত শিল্পা চাহু। মাস্ক পৰিধান কৰা, জনসমাগমৰ পৰা বিৰত থকা আৰু বিনা কাৰণত ঘৰৰ পৰা বাহিৰ নোলাবলৈ ৰাইজক বুজাইছে ডি এছ পি শিল্পা চাহুৱে। অধিক সে অধিক সংখ্যা মে ভেকচিনেশন লগায়ে ভে সভি লোক যো ভেকচিন লগানে কে লিয়ে পাত্র হ্যাঁ যো 45 প্লাস এজ কে হ্যাঁ আর আগে ভি যো 18 সাল সে উপর বাই লোগো কো ভেকচিনেশন লগনে কা যো যোজনা বন রহি হ্যায় উসকে তহত ভি তাকি ইস গম্ভীর বিমারি সে বচা যা সকে। ইয়াত কোনো সন্দেহ নাই যে মাস্ক, স্যানিটাইজার আর সামাজিক দূরত্ব অত্যন্ত জরুরি, কিন্তু এই সকলতকৈ করোনার এই সংকটকালত প্রতিষেধকেই হল সঞ্জীবনী। ব্যুরো রিপোর্ট, নিউজ 18 নেটওয়ার্ক।